নমস্কাৰ প্ৰিয় বন্ধুসকল মই সাগৰণীল এই ভিডিঅ'ত আপোনালোকলৈ লৈ আনিছোঁ দহটা সম্ভাব্য এম চি কিউ আৰ সমাধান শেষৰ পালে দুহেজাৰ ঊনৈছ চনত অহা দুটামান প্ৰশ্নও আমি লৈছোঁ মেঞ্চুৰেশ্যনৰ আপোনালোকে চাই থাকিব খুবেই ইণ্টাৰেষ্টিং ভিডিঅ' হয় আৰু ট্ৰিক লৈ আনিছোঁ আপোনালোকলৈ এক ছেকেণ্ডত আপুনি উত্তৰ কৰিবলৈ সক্ষম হ'ব চ' আপোনালোকে আৰম্ভণিৰ পৰা শেষলৈকে চাই থাকিব প্ৰথম প্ৰশ্ন দেখা পাইছে ছিক্সটি ফ'ৰ চেণ্টিমিটাৰ কিউব আয়তনৰ এটা গোটা ঘনকক সমান আয়তনৰ আঠটা সৰু সৰু ঘনকলৈ পৰিৱৰ্তন কৰিলে আচল ঘনক আৰু সৰু সৰু পাঁচটা ঘনকৰ আয়তনৰ অনুপাত হ'ব অনুপাতত দিয়া আছে এতিয়া আমি অনুপাত তুলি যাব লাগে এই প্ৰশ্নটো বা এনেধৰণৰ প্ৰশ্ন আহিলে আপোনালোকে এক ছেকেণ্ডত উত্তৰ কৰিবলৈ সক্ষম হ'ব হয় আপোনালোকে ঠিকেই শুনিছে এক ছেকেণ্ড এক ছেকেণ্ড সময় প্ৰয়োজন হ'ব চাওক প্ৰথমে আমি কনচেপ্টটো ক্লিয়াৰ কৰিবলৈ চেষ্টা কৰিম তাৰপিছত ট্ৰিকটোলৈ আহিম ইয়াতে কি কৈছে ছিক্সটি ফ'ৰ চেণ্টিমিটাৰ কিউব আয়টনৰ এটা গোটা ঘনক এই ঘনকটো মই অংকন কৰিব চেষ্টা কৰিছোঁ চাওক ইয়াৰ ভলিউম দিয়া আছে ভলিউম ইকুৱেল কিমান দিয়া আছে ছিক্সটি ফ'ৰ চেণ্টিমিটাৰ কিউব এই ঘনকটোক সৰু সৰু কিমানটা ঘন বনাইছে আঠটা ঘনক বনাইছে তাৰমানে কি এনেকৈ কাটি দিছে চাওক এনেকৈ কাটি দিছে কাট ইয়াতে ডাঙৰ ঘনকটোক সৰু সৰু ঘনক কৰিছে আঠটা ঘনক কৰিছে মই ইয়াতে এটা সৰু ঘনক ইয়াতে ড্ৰ কৰি দিব চেষ্টা কৰিছোঁ যে এই ডাঙৰ ঘনকটোক এনেকুৱা সৰু সৰু আঠটা ঘনক কৰিছে এই ডাঙৰ ঘনকটোৰ ভলিউম দিয়া আছে কিমান দিয়া আছে ছিক্সটি ফ'ৰ এতিয়া এই ডা ডাঙৰ ভলিউমটোৰ এ ইকুৱেল কিমান হ'ব মানে এই দাঁতি বা বাহুটোৰ মান কিমান হ'ব প্ৰথমে আমি এইটো উলিয়াই ল'ম চাওক ভলিউমৰ সূত্ৰটো কি আছিলে ঘনকৰ ভলিউমৰ সূত্ৰটো আছিলে ভলিউম ইকুৱেল এ কিউব এৰমান আমি এতিয়া নাজানো কিন্তু ভলিউমৰ মান জানো ভলিউমৰ মান কিমান দি আছে ছিক্সটি ফ'ৰ দিয়া আছে সমান এ কিউব বা আপুনি এনেকৈও লিখিব নোৱাৰিবনে ইমপ্লাইজ এ কিউব ইজ ইউকুৱেল টু ছিক্সটি ফ'ৰ এ ইউকুৱেল কি লিখিব পাৰিব এই কিউবটো ৰাইট ছাইডলৈ নিলে চাওক কিউবটো আমি ৰাইট ছাইডলৈ নিছোঁ তাৰমানে কি ছিক্সটি ফ'ৰ ঘনমূল কি হ'ব ছিক্সটি ফ'ৰৰ ঘনমূল কি হ'ব চাৰি হ'ব ছিক্সটি ফ'ৰৰ ঘনমূল কি হ'ব চাৰি তাৰমানে কি চাৰি তিনিটা পূৰণ কৰিলে আমি কিমান পাওঁ চাৰি চাৰিজন ষোল্ল চাৰি ষোল্ল কিমান পাওঁ ছিক্সটি ফ'ৰ হয়নে চাৰি কিউব কৰিলে আমি কিমান পাওঁ ছিক্সটি ফ'ৰ তাৰমানে ঘনমূল কিমান পালোঁ চাৰি ইয়াৰ মান চাৰি হ'ব বা এইটোৰ মানুহ কি হ'ব চাৰি হ'ব ঘনক বুলি ক'লে দাঁতি বা বাহুবোৰ সমান হ'ব লাগিব এতিয়া এটা কথা আপোনালোকে লক্ষ্য কৰক এই ডাঙৰ ঘনকটোক এনেকৈ আঠটা কৰা হৈছে তাৰমানে ইয়াতে চাওক ইয়াৰ মাজত দুভাগ কৰিছে ইয়াৰ পৰা ইয়ালৈ যদি চাৰি হয় এই সৰু ঘনকটোৰ এইটো দাঁতিৰ বা এ ইকুৱেল কিমান হ'ব বা ইয়াৰ দৈৰ্ঘটোৰ মান কিমান হ'ব বাহুটোৰ মান কিমান হ'ব দুই হ'ব ইয়াৰ পৰা ইয়ালৈ দুই ইয়াৰ পৰা ইয়ালৈ দুই এইকাৰণে চাৰি হৈছে গম পালোঁ সৰু ঘনকটোৰ দাঁতি বা দৈৰ্ঘৰ্ঘৰ্ঘ্য কিমান দুই এতিয়া আমি এই সৰু ঘনকটোৰ কি উলিয়াব লাগে সৰু ঘনকটোৰ আমি আয়ত উলিয়াব পাৰিম অভিয়াছলি পাৰিম অভিয়াছলি পাৰিম এ কিউব হয়নে এ কিউব মানে কি হ'ব দুই মানে আমি কিমান পালোঁ দুই পোৰণ দুই পুৰণ দুই দুই দুগুণ চাৰি চাৰিগুণ কিমান পালোঁ আঠ পালোঁ আশা কৰিছোঁ আপোনালোকে ধৰিব পাৰিছে এতিয়া এই এনেকুৱা সৰু ঘনক কেইটা পাঁচটা ইয়াতো আঠটা সৰু ঘনক আছে এটা সৰু ঘনকৰ ভলিউম আমি কিমান পালোঁ আঠ পালোঁ এটা সৰু ঘনকৰ ভলিউ কিমান পালোঁ আঠ পালোঁ প্ৰশ্নত কি গৈছে পাঁচটা ঘনকৰ আয়তনৰ অনুপাত পাঁচটা এনেকুৱা সৰু সৰু চাওক এনেকুৱা সৰু সৰু ঘনকটো আঠটা ইয়াতে আঠ পিছ কৰিছে ইয়াতে পাঁচটা অকল পাঁচ প্ৰশ্নত কি কৈছে পাঁচটা ঘনকৰ আয়তনৰ লগত এই ডাঙৰ ঘনকটোৰ অনুপাতটো উলিয়াব লাগে হয়নে ডাঙৰ ঘনকটোৰ আয়তনটো আমি উলিয়ালোঁ বা দিয়াই আছে কিমান দিয়া আছে ছিক্সটি ফ'ৰ দিয়া আছে ছিক্সটি ফ'ৰ দিয়া আছে ছিক্সটি ফ'ৰ অনুপাত আৰু সৰু ঘনকটোৰ পাঁচটা আছে এতিয়া কিমান আছে এক দুই তিনি চাৰি পাঁচ প্ৰতিটোত কিমান পালোঁ আমি আঠ পালোঁ এই সৰু ঘনকটোৰ আয়তন কিমান পালোঁ আঠ পালোঁ ছ' কি লিখিব পাৰে আঠ ইনটো এক দুই তিনি চাৰি পাঁচ পাঁচটা ঘনক আছে পাঁচ লিখক বা ছিক্সটি ফ'ৰটো আপুনি কেনেকৈ লিখিব পাৰে কেনেকৈ লিখিব পাৰে আঠ আঠ গোট কিমান হ'ব চৌষষ্ঠি অনুপাত এইট ইণ্টু ফাইভ বা আপুনি এনেকৈও লিখিব পাৰে চাওক এই অনুপাতটো আপুনি এনেকৈও লিখিব নোৱাৰে বা আঠ আঠ কেঞ্চেল গ'ল কি থাকিলে এই ডিছটো ফাইভ আশা কৰিছোঁ আপোনালোকে ধৰিব পাৰিছে তাৰমানে মই কি কৰিলোঁ চাওক আঠ ইনটো আঠ অনুপাতটো ডিভাইডেড বাই এইট ইনটো ফাইভ এনেকৈও লিখিব পাৰে কেঞ্চেল গ'ল তাৰমানে এইট ডিভাইডেড বাই ফাইভ তাৰমানে এইট ইজ টু ফাইভ ইয়াৰ উত্তৰ কিমান এই ইচ টু ফাইভ কনচেপ্টটোৰ কাৰণে মই কৰিবলৈ চেষ্টা কৰিলোঁ কিন্তু ইমান কৰাৰ প্ৰয়োজন নাই চাওক এনেধৰণৰ যদি প্ৰশ্ন আহে যদি ঘনকৰ আয়তনৰ অনুপাত উলিওৱা যদি প্ৰশ্ন আহে চাওক ইয়াতে আঠ আশা কৰিছোঁ আঠ আৰু ইয়াতে কিমান দি আছে পাঁচ উত্তৰ ওলাই গ'ল এইড ইচ টু ফাইভ এইটোৱেই কি হ'ব উত্তৰ হ'ব এইড ইচ টু ফাইভ নেক্সট প্ৰশ্নলৈ আহিছোঁ দুই নম্বৰ প্ৰশ্ন দেখা পাইছে ইয়াতে কি কৈছে বত্ৰিছ হাজাৰ সাতশ আঠষষ্ঠি চেণ্টিমিটাৰ কিউব আয়তনৰ এটা গোটা ঘনকক সমান আয়তনৰ আঠটা সৰু সৰু ঘনকলৈ পৰিৱৰ্তন কৰিলে আচল ঘনক আৰু সৰু সৰু তিনিটা ঘনকৰ আয়তনৰ অনুপাত হ'ব চাওক এইবোৰ চোৱাৰ কোনো প্ৰয়োজনেই নাই ইয়াত কেইটা ঘনক আঠটা ঘনক মানে সৰু সৰু কেইটা ঘনক কৰিছে আঠটা ঘনক কৰিছে আৰু তাৰ লগত আঠটা ঘনক কৰিছে মানে এই ঘনকটোৱেই ডাঙৰ ঘনকটো আৰু কি তিনিটা ঘনকৰ লগত কম্পেৰিজন কৰিছে তাৰমানে কি এই ডিচটো থ্ৰী ইয়াৰ শুদ্ধতৰ কি হ'ব এই ডিচটো থ্ৰী এক ছেকেণ্ড সময় অকল প্ৰয়োজন হ'ব প্ৰশ্ন পঢ়িলে লগালগ উত্তৰ দিলে ইমানেই সময় প্ৰয়োজন হ'ব এইবোৰ কৰি থকাৰ কোনো প্ৰয়োজন নাই এইবোৰ কৰি থকাৰ কোনো প্ৰয়োজন আগৰ প্ৰশ্নটো মই কনচেপ্টটোৰ কাৰণে আপোনালোকক কৰি দেখুৱাইছিলোঁ আশা কৰিছোঁ আপোনালোকে ধৰিব পাৰিছে এনেধৰণৰ প্ৰশ্ন আহিলে আপোনালোকে এক ছেকেণ্ডৰ ভিতৰত কৰিবলৈ সক্ষম হ'ব আৰু কিন্তু এটা কথা মনত ৰাখিব ঘনকৰ আয়তনৰ অনুপাতৰ কথা ইয়াত আহি পৰিব লাগিব আয়তন পৃষ্ঠকালী হ'লে নহ'ব কিন্তু আয়তন সেইটো কথা আপোনালোকে মনত ৰাখিব ভলিউম হ'ব লাগিব তিনি নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ দুশ ষোল্ল চেণ্টিমিটাৰ কিউব আয়তনৰ এটা গোটা ঘনকক সমান আয়তনৰ আঠটা সৰু সৰু ঘনকলৈ পৰিৱৰ্তন কৰিলে আচল ঘনক আৰু সৰু সৰু তিনিটা ঘনকৰ পৃষ্ঠকালীৰ যুগ যুগৰ অনুপাত হ'ব ইয়াতে চাওক এতিয়া পৃষ্ঠকালীৰ কথা ইয়াত আহি পৰিছে আয়তন শব্দ যেতিয়া থকাহেঁতেন তেতিয়া ইয়াৰ এনচাৰ কি হ'লহেঁতেন এইড ইছ টু থ্ৰী হ'লহেঁতেন কিন্তু ইয়াত পৃষ্ঠকালীৰ কথা আহি পৰিছে চ' আমি ইয়াৰো ট্ৰিক আছে ইয়াৰ ট্ৰিকটো আপোনালোকক মই ক'ম কনচেপ্টটো কৰিবলৈ অকণমান চেষ্টা কৰিছোঁ চাওক খুবেই ইণ্টাৰেষ্টিং কুৱেশ্যন হয় ইয়াত দুশ ষোল্ল চেণ্টিমিটাৰ কিউব দিয়া আছে এটা গোটা ঘনকৰ আয়টন এইটো গোটা ঘনকটো মই ইয়াতে ড্ৰ কৰি দিছোঁ ইয়াৰ ভলিউম কিমান দি আছে ভলিউম ইকুৱেল টু ছিক্সটিন দিয়া আছে পৃষ্ঠকালীৰ কথাটো আমি জানো ঘনকৰ পৃষ্ঠকালী কেনেকৈ উলিয়াব লাগে প্ৰথমে আমি এই ইয়াৰ বাহুটোৰ মান কিমান হ'ব এইটো উলিয়াম বাহুটোৰ মান কি হ'ব তাৰমানে এই বাহুটো এ ধৰিছোঁ এ ইকুৱেল কিমান হ'ব ভলিউম সূত্ৰটো কি আছিলে এ কিউব ভলিউমৰ মান কিমান দি আছে আয়তনটো দি আছে দুশ ষোল্ল সমান এ কিউব হয়নে এনেকৈও লিখিব পাৰে এ কিউব ইকুৱেল টু ছিক্সটিন এ ইকুৱেল কি হ'ব এতিয়া চাওক দুশ ষোল্লৰ ঘনমূল কি হ'ব দুশ ষোল্লৰ ঘনমূল কি হ'ব ছয় তাৰমানে কি ছয় যদি তিনিটা পূৰণ কৰা হয় কিমান পাম দুশ ষোল্ল পাম ছয় ছয় গুণ ছয়ত্ৰিছ ছয়ত্ৰিছৰ লগত ছয় পূৰণ কৰিলে আমি কিমান পাম চাওক মই আপোনালোকৰ সুবিধাৰতে কৰিয়ে দিছোঁ ছয় ছয়গুণ ছয়ত্ৰিছ ছয় তিনি কৰিলে ছয় তিনি গুণ ওঠৰ ঊনৈছ বিছ একৈছ আশা কৰিছোঁ আপুনি ধৰিব পাৰিছে তাৰমানে এৰমান আমি কিমান পালোঁ ছয় পালোঁ ইয়াতে কি কৈছে এটা আয়তনৰ এটা গোটা ঘনক সমান আয়তনৰ আঠটা সৰু সৰু ঘনক কৰিছে চাওক আঠটা সৰু সৰু ঘনক যদি কৰিব লগা হয় তেনেহ'লে চাওক এতিয়া আঠটা ঘনক হ'বনে এক দুই তিনি চাৰি আকৌ পিছফালেও কিমান আছে চাৰিটা আছে আঠটা হ'ল সৰু সৰু ঘনকৰ বাহুৰ দৈৰ্ঘ্য কিমান হ'ব চাওক একোৱেল কিমান হ'ব মানে এই দৈৰ্ঘ্যটো মান কিমান হ'ব ইয়াৰ পৰা ইয়ালৈ যদি ছয় হয় এইটোতো মাজতে ইয়াতে ভাগ কৰিছে ইয়াৰ এইটো দেখা পাইছা আপোনালোকে কিমান হ'ব তিনি হ'ব ইয়াৰ বাহুটো মান কিমান হ'ব তিনি চ' ইয়াৰো আমি ভলিঅাম উলিয়াব পাৰিম ইচ্ছা কৰিলে কিন্তু ইয়াতে কি কৈছে পৃষ্ঠকালীৰ কথা আহি পৰিছে ইয়াত কি কৈছে পৃষ্ঠকালীৰ কথা আহি পৰিছে কি কৈছে আচল ঘনকটো এইটো আচল ঘনকটোৰে এনেকুৱা আঠটা ঘনক সৃষ্টি কৰিছে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ আশা কৰিছোঁ আপোনালোকে ধৰিব পাৰিছে আচল ঘনকটো এইটো আৰু এনেকুৱা সৰু সৰু আঠটা ঘনক কাটি পিনি কি কৰিছে কাটি পিনি তৈয়াৰ কৰিছে এই আচল ঘনকটোক কাটি আটপিচ কৰিছে মানে সমানে আটপিচ কৰিছে আশা কৰিছোঁ আপোনালোকে ধৰিব পাৰিছে এই আচল ঘনকটোৰ লগত আচল ঘনকটোৰ পৃষ্ঠকালি কিমান হ'ব এইটো আমি প্ৰথমেই উলিয়াই ল'ম চাওক আচল ঘনকটোৰ পৃষ্ঠকালী কিমান হ'ব এই বাহুটো ছয় চ' পৃষ্ঠকালীৰ সূত্ৰটো আমি জানো ছিক্স ইণ্টু কি হ'ব এ স্কুৱাৰ এ স্কুৱেৰ মানে বাহু স্কোৱাৰ ঘনকৰ সেইটো কি পৃষ্ঠকালীৰ সূত্ৰ মুঠ পৃষ্ঠকালীৰ সূত্ৰ ছ' একল কিমান আছিলে ছয় এ স্কুৱাৰ মানে কি ছয় দুটা পূৰণ হৈ থকা ইয়াৰ লগত এতিয়া কি কৈছে প্ৰশ্ন তিনিটা সৰু সৰু তিনিটা ঘনকৰ লগ এই গোটেইখিনিৰ লগত নহয় তিনিটা অকল তিনিটা মই এইটো লৈছোঁ এইটো লৈছোঁ এইটো লৈছোঁ চাওক এই সৰু ঘনকটোৰ মুঠ পৃষ্ঠকালী কিমান হ'ব ছিক্স ইনটু এ স্কুৱেৰ এ স্কুৱেৰ মানে কি ইয়াতে এৰমান কি আছে তিনি আছে বাহুটো তিনি চ' কি হ'ব তিনি পুৰণ তিনি তাৰমানে তিনি স্কুৱাৰ মানে কি তিনি দুটা চ' তিনি পুৰণ তিনি লিখি দিছোঁ এইটো সৰু ঘনকৰ সৰু ঘনক এটা ৰেটো পৃষ্ঠকালী কেইটা আমি ল'ব লাগিব তিনিটা ঘনক ল'ব লাগিব সৰু সৰু তিনিটা ঘনকৰ পৃষ্ঠকালীৰ মান ল'ব লাগিব ছ' ইয়াত আৰু তিনি এটা পূৰণ কৰিলে হৈ গ'ল এতিয়া আমি কটাকটি কৰিম লঘিষ্ঠ কাৰণে নিম ডাইৰেক্ট আমি পূৰণ নকৰোঁ ডাইৰেক্ট পূৰণ কৰিও আপুনি কৰিব পাৰে কিন্তু এনেকৈ যদি ৰাখি দিয়া হয় তেতিয়া কটাকটি কৰিবলৈ সুবিধা হয় তাৰমানে ছিক্স ইনটু ছিক্স ইন টু ছিক্স আপোন কনচেপ্টৰ কাৰণে কৰিবলৈ চেষ্টা কৰি আছোঁ ছিক্স ইণ্টু থ্ৰী ইন টু থ্ৰী ইন টু থ্ৰী কটাকটি কৰক ছয় ছয় কেণ্ডিল গ'ল তিনি দুগুণ ছয় তিনি দুগুণ ছয় কি থাকিলে ওপৰত দুই দুগুণ চাৰি তলত কি থাকিলে তিনি তাৰমানে কি ফৰিচ টু থ্ৰী আচল ঘনক আৰু সৰু সৰু তিনিটা ঘনকৰ অনুপাতটো মানে ৰেচিঅ'টো কিমান হ'ব ফৰিচ টু থ্ৰী হ'ব আশা কৰিছোঁ আপোনালোকে ধৰিব পাৰিছে চ' ইয়াৰ শুদ্ধত্বৰ কি হ'ব অপশ্যন এ ফৰিচ টু থ্ৰী কনচেপ্টটোৰ কাৰণে মই কৰিবলৈ চেষ্টা কৰি কিন্তু আমি পৰীক্ষাত এইবোৰ কৰি নাথাকোঁ ডাইৰেক্ট কৰিম ডাইৰেক্ট কেনেকৈ কৰিম চাওক ডাইৰেক্ট আপুনি এনেকৈ কৰিব লাগিব এইটো কথা আমি বাদ দিম জাষ্ট কনচেপ্টটোৰ কাৰণে আমি কৰিছিলোঁ ইয়াতে কি আঠটা ঘ আঠটা ঘনক এইটটা ঘনক এইটটো এটা চাওক এইটটা ঘনক সৰু সৰু ঘনক ক'লৈ পৰিৱৰ্তন কৰিব লাগে এইট আঠটোৰ ঘনমূল কি হ'ব ঘনমূলটো আপোনালোকে প্ৰথমেই উলিয়াই ল'ব তাৰমানে কি দুই পুৰণ দুই পুৰণ দুই তাৰমানে আঠৰ ঘনমূল কি হ'ব দুই হ'ব সাগৰ চাও আপোনালোকে ধৰিব পাৰিছে চ' আচল ঘনকটো আপোনালোকে এনেকৈ ধৰি লওক ইয়াৰ যিটো বাহুৰমান কি ধৰিব দুই ধৰিব দুই কাৰণ এই আঠ সংখ্যাটোৰ ঘনমূল কিমান দুই ছ' আমি দুই ধৰিলোঁ এতিয়া এটা কথা মন কৰক আঠটা ঘনক কৰিব লাগে ইয়াক কিমান ঘনক কৰিব লাগে আঠটা কৰিব লাগে ছ' আঠটা কৰাৰ লগে লগে ইয়াৰ পৰা ইয়ালৈ যদি দুই ধৰা হয় এই সৰু ঘনকটোৰ বাহুৰমান কিমান হ'ব এক হ'ব এইটো সৰু ঘনকটো ইয়াৰ মান কি হ'ব এ ইকুৱেল ওৱান হ'ব এতিয়া এই আচল ঘনকটোৰ আমি কি উলিয়াম ৰেচিঅ' পৃষ্ঠকালী উলিয়াম যদি বাহুৰমান দুই হয় তেতিয়া পৃষ্ঠকালী কিমান হ'ব চাওক পৃষ্ঠকালী সূত্ৰটো কি আছিলে ছিক্স এ স্কুৱেৰ এ স্কুৱেৰ তাৰমানে কি ছিক্স পূৰণ এৰ মানে ইয়াতে কি আছে দুই পূৰণ দুই এ স্কুৱেৰ দুই পূৰণ দুইও লিখিব পাৰে আৰু ইয়াতে কি হ'ব ছিক্স ইন্টু এয়াৰ মানে কি আছে ওৱান ওৱান স্কুৱেৰ মানে ওৱান স্কুৱেৰ মানে ওৱানেই হ'ব তাৰমানে ওৱান দুটা পূৰণ কৰিলে ওৱানেই হ'ব মই এনেকৈ ৰাখি দিছোঁ কেইটা ঘনকৰ কথা কৈছিলে তিনিটা ঘনক হয়নে তিনিটা ঘনক এনেকুৱা তিনিটা ঘনক ছ' তিনি ইনটো কৰি দিয়ক এতিয়া ডাইৰেক্ট কটা কটি কৰক ছয় ছয় কেঞ্চেল গ'ল ইয়াতে আৰু কেঞ্চেল নাই কি থাকিলে ইয়াতে চাৰি থাকিলে ইয়াতে তিনি থাকিলে তাৰমানে ইয়াৰ কি হ'ল ফ'ৰ ইষ্টু থ্ৰী একদম আপুনি ডাইৰেক্ট এনেকৈ কৰিব এইটো যদি আপোনালোকৰ অসুবিধা আছে কোনো কথা নাই নেক্সট কুৱেশ্যনটো চাওক এনেধৰণৰ কুৱেশ্যনেই লৈ অনা হৈছে নেক্সট প্ৰশ্ন দেখা পাইছে ইয়াতে কি আছে এটা গোটা ঘনকৰ আয়তন দহ হাজাৰ ছশ আঠচল্লিছ চেণ্টিমিটাৰ কিউব এই ঘনকটোক কাটি একে আয়তনৰ আঠটা সৰু সৰু ঘনক সৃষ্টি কৰা হ'ল তেন্তে এই আচল গোটা ঘনক আৰু পাঁচটা সৰু সৰু ঘনকৰ পৃষ্ঠকালীৰ অনুপাত হ'ব চেম কুৱেশ্যন হয় চাওক মই আপোনালোকক ট্ৰেকটো কি বুলি কৈছিলোঁ আঠ আঠটা সৰু সৰু ঘনক কৰিব লাগে চ' আঠৰ ঘনমূলটো লৈ লওক ঘনমূল কি হ'ব দুই তাৰমানে এ কৰিলে আপুনি দুই ল'ব পাৰে এই যিটো আচল ঘনকটোৰ এই দৈৰ্ঘ্যৰ মান কি ল'ব পাৰে দুই আঠ পিচ কৰিছে হয়নে তেনেহ'লে কি হ'ব সৰু ঘনকটোৰ সৰু ঘনকটোৰ এই বাহুৰমান কি হ'ব এক কাৰণ ইয়াৰ ইয়াৰ পৰা ইয়ালৈ দুই হ'লে ইয়াৰ পৰা ইয়ালৈ এক হ'ব আশা কৰিছোঁ আপোনালোকে ধৰিব পাৰিছে এতিয়া ইয়াৰ পৃষ্ঠকালী উলিয়াওক পৃষ্ঠকালীৰ সূত্ৰটো কি আছিলে ছিক্স ইণ্টু এ স্কোৱাৰ ইয়াত এৰমান দুই আছে দুই ইন্টু দুই দি দিয়ক ইজ টু ছিক্স ইন্টু ইয়াতে কি আছে ওৱান আছে ওৱান টু টো ওৱানেই হ'ব ওৱান স্কোৱাৰ কৰিলোঁ আৰু ইয়াত কেইটা ঘনকৰ লগত কম্পেৰিজন কৰিব লাগে পাঁচটা পাঁচটা সৰু সৰু ঘনকৰ লগত ছ' পাঁচ পূৰণ কৰক ছয় ছয় কেনচেল গ'ল কি থাকিলে ইয়াতে দুই দুগুণ চাৰি ইয়াতে পাঁচ তাৰমানে ইয়াৰ ক'লে কিমান হ'ল চাৰিছ টু পাঁচ পৰীক্ষাটো ইমানেই সময় প্ৰয়োজন হ'ব চ' ইয়াৰ উত্তৰ কি হ'ব অপশ্যন বি আশা কৰিছোঁ আপোনালোকে ধৰিব পাৰিছে সেইটো শ্বৰ্ট ট্ৰিক এনেধৰণৰ যদি প্ৰশ্ন আহে আপোনালোকে এইবোৰ চাই থকাৰ কোনো প্ৰয়োজন নাই সেইবোৰ যদি আপুনি ইয়াৰ দ্বাৰা যদি অংকটো আপুনি কৰে বহুত সময় প্ৰয়োজন হ'ব পাঁচ মিনিট হয়তো ছয় সাত মিনিট সময় প্ৰয়োজন হ'ব ছ' আপোনালোকে ডাইৰেক্ট এনেধৰণৰ প্ৰশ্ন আহিলে এই ট্ৰিকটো এপ্লাই কৰিব আশা কৰিছোঁ আপোনালোকে ভাল পাইছে যদিহে ভাল পাইছে তেন্তে লাইক কৰিব শ্বেয়াৰ কৰিব পাঁচ নম্বৰ প্ৰশ্ন দেখা পাইছে ইয়াতে কি কৈছে সোতৰ হাজাৰ পাঁচশ কি কৈছে ছয়সত্তৰ চেণ্টিমিটাৰ কিউব আয়তনৰ এটা গোটা ঘনকক সমান আয়তনৰ সাতাইছটা সৰু সৰু ঘনকলৈ পৰিৱৰ্তন কৰা হ'ল তেন্তে আচল গোটা ঘনক আৰু বাৰটা সৰু সৰু ঘনকৰ পৃষ্ঠকালীৰ যুগৰ অনুপাত হ'ব চাওক বাৰটাৰ লগত এতিয়া বাৰটা সৰু সৰু আৰু কেইটা ট'টেল সাতাইছটা সৰু সৰু ঘনকলৈ পৰিৱৰ্তন কৰিব লাগে এটা গোটা ঘনকক এতিয়া এই সাতাইছৰ আপুনি প্ৰথমে কি কৰিব লাগিব ইয়াৰ কি কৈছিলোঁ ঘনমূল লৈ লওক সাতাইছৰ ঘনমূল কি হ'ব তিনি হ'ব তাৰমানে কি তিনি তিনিটা পূৰণ কৰিলে কিমান হ'ব তিনি তিনিগুণ ন ন তিনিগুণ সাতাইছ হ'বনে আশা কৰিছোঁ আপোনালোকে ধৰিব পাৰিছে চ' আমি এই কৰিলে আমি কিমান ল'ম তিনি তাৰমানে আচল যিটো ঘনক আচল যিটো ডাঙৰ ঘনক এই ইয়াৰ বাহু বা দাঁতিৰমান আমি কিমান ল'ম তিনি ল'ম এতিয়া ইয়াতে কি কৈছে চাওক এৰমান তিনি এতিয়া সৰু ঘনকটো সৰু ঘনকটো চাওক এৰমান কিমান হ'ব ওৱান হ'ব এৰমান কি হ'ব ওৱান হ'ব ডাইৰেক্ট এতিয়া পৃষ্ঠকালী উলিয়াওক পৃষ্ঠকালী উলিয়াওক কাৰণ চাওক সাতাইছটা কৰিলে হয়তো কাৰোবাৰ অসুবি অসুবিধা হ'ব পাৰে এনেকৈ আমি কাটিব নালাগিবনে তেতিয়াই সাতাইছটা হ'ব এই গোটা ঘনকটোক চাওক ইয়াৰ পৰা ইয়ালৈ তিনি হ'লে এইটো সৰু ঘনকটো কিমান হৈছে ইয়াৰ পৰা এক ইয়াৰ পৰা দুই ইয়ালৈ তিনি হয়নে ইয়াই পৃষ্ঠকালী আচল গোটা ঘনকটোৰ পৃষ্ঠকালী উলিয়াম আমি ছিক্স ইন টু তিনি তিনি স্কোৱাৰ মানে তিনি দুটা দি দিয়ক ইজ টু ইয়াতে ছিক্স ইজ টু ইয়াতে ওৱান টু টু ওৱানেই হ'ব ওৱান স্কোৱাৰ কৰিলে ওৱানেই হ'ব আৰু কেইটা ঘনক সৰু সৰু এনেকুৱা সৰু সৰু কেইটা ঘনক বাৰটা ঘন ঘনক চব বাৰ পূৰণ কৰি দিয়ক এতিয়া ছয় ছয় এইটো কেঞ্চেল গ'ল তিনি চাৰিগুণ কিমান হ'ল বাৰ ইয়াতে তিনি থাকিলে থ্ৰী ইয়াতে কি থাকিলে ফ'ৰ তাৰমানে থ্ৰীছ টু ফ'ৰ চাৰ উত্তৰ কি হ'ব অপশ্যন বি থ্ৰীছ টু ফ'ৰ আশা কৰিছোঁ আপোনালোকে ধৰিব পাৰিছে ছয় নম্বৰ প্ৰশ্ন দেখা পাইছে চাৰি চেণ্টিমিটাৰ ব্যাসাৰ্ধ এটা গোলকক গলাই দুই চেণ্টিমিটাৰ ব্যাসাৰ্ধৰ সৰু সৰু গোলকলৈ পৰিৱৰ্তন কৰিলে সৰু সৰুকেইটা গোলক পোৱা যাব চাওক ইয়াতে কি কৈছে চাৰি চেণ্টিমিটাৰ ব্যাসাৰৰ এটা গোলক ব্যাসাৰ্ধ কিমান আছে হাৰিকুৱেল চাৰি আছে এইটো এটা গোলক ইয়াক গলাই পিনি কি কৰিব লাগে দুই চেণ্টিমিটাৰ মানে কি দুই চেণ্টিমিটাৰ ব্যাসাদ্যৰ কি সৰু সৰু গোলক বনাব লাগে ইয়াক গলাই কেইটা গোলক পোৱা যাব ছ' প্ৰথমে ফাৰ্ষ্ট অফ অল আমি কি কৰিম ইয়াৰ আমি কি উলিয়াম ভলিউমটো উলিয়াম আয়তনটো উলিয়াই ল'ম ইয়াত এই ডাঙৰ যিটো গোলক ইয়াৰ আয়তন কিমান আছে ছ' আয়তন উলিওৱা সূত্ৰটো আমি জানো ইয়াৰ আয়তন উলিওৱা সূত্ৰটো কি আছিলে গোলকৰ আয়তন উলিওৱা সূত্ৰটো ফ'ৰ বাই থ্ৰী পাৰ আই পাৰ আৰ কিউব হয়নে বা সৰুটো এতিয়া ইয়াৰো আমি আয়তনটো উলিয়াই ল'ম ইয়াৰ ইকুৱেল কি হ'ব ফ'ৰ বাই থ্ৰী পাই আৰ কিউব এটা কথা মন কৰক এটা কথা আপোনালোকে মন কৰক ইয়াতে কি ফ'ৰ বাই থ্ৰী পাই ইয়াতো কি আছে ফ'ৰ বাই থ্ৰী পাই এইটো ছেইম হৈছে ইয়াত কোনটো পৰিৱৰ্তন হৈছে আৰৰ মান ইয়াতে চাৰি হ'ব ইয়াতে আৰৰ মান দুই হ'ব চ' আমি এইটোতো কেঞ্চেল যাবই ডাইৰেক্ট আমি ইয়াক সেইটোও আমি বাদ দিব পাৰোঁ চাওক মই কি ক'ব বিচাৰিছোঁ আপোনালোকে বুজি পাব ইয়াতে আমি কি বহাই দিব পাৰিম আপোনালোকৰ সুবিধাৰতে মই বহাই দিছোঁ ফ'ৰ বাই থ্ৰী পায়ে ৰাখিছোঁ ইণ্টু আৰৰ মান কি দিম ফ'ৰ ইণ্টু ফ'ৰ ইন টু ফ'ৰ আৰ কিউব মানে কি আৰ তিনিটা পূৰণ হৈ থকা চ' ফ'ৰ ইন্টু ফ'ৰ ইণ্টু ফ'ৰ দিলোঁ ইয়াতে কি হ'ব ফ'ৰ বাই থ্ৰী ইণ্টু পায়েই ৰাখিছোঁ পাই কিন্তু আঁৰমান কি হ'ব দুই পোৰণ দুই পুৰণ দুই এতিয়া এটা কথা মন কৰক এই ইয়াক গলাই পিনি এনেকুৱা সৰু গোলক আমি কেইটা পাম চ' ইয়াক আমি ইয়াক ইয়াৰে সৰণ কৰিম তাৰমানে কথাটো হ'ল এটা একজাম্পল আপোনালোকক মই দিব বিচাৰিছোঁ চাওক একদম এটা সহজ একজাম্পল মই দিব বিচাৰিছোঁ ইয়াতে আছিলে এই মোনাটোত আছে দহ গ্ৰাম আছে কিমান গ্ৰাম আছে দহ গ্ৰাম আছে এতিয়া এনেকুৱা দুই গ্ৰামৰ বনাব লাগে এই দহ গ্ৰাম বস্তুটোক গলাই পিনি দুই গ্ৰামৰ কেইটা বস্তু বনাব পাৰিম ভালকৈ মন কৰক এই দহ গ্ৰামৰ এটা সোণ আছিলে সোণৰ এটা পইচা আছিলে এতিয়া এনেকুৱা সৰু সৰু পইচা কৰিব লাগে কিমান গ্ৰাম কৰিব লাগে দুই গ্ৰাম কৰিব লাগে এনেকুৱা সৰু সৰু পইচা আমি কেইটা বনাব পাৰিম বা মুদ্ৰা কেইটা বনাব পাৰিম পাঁচটা বনাব পাৰিম তাৰমানে কি এই ডাঙৰ যিটো কইনটোক সৰু হেৰিৰে সৰু কইনটোৰে আমি শৰণ কৰিম দুই পাঁচ গুণ কিমান হ'ব দ ঠিক তেনেহ'লে ইয়াক আমি কি কৰিম ইয়াক ইয়াৰে শৰণ কৰিম আশা কৰিছোঁ আপোনালোকে ধৰিব পাৰিছে চাওক শৰণ কৰিম ডাইৰেক্ট আমি কেনচেল কৰিম ফ'ৰ বাই থ্ৰী সেইটোতো কেঞ্চেল গ'ল পাই পাই কেঞ্চেল গ'ল হয়নে তাৰমানে কথাটো হ'ল ইয়াতে চাওক কি থাকিলে ইয়াতে দুই দুগুণ চাৰি ইয়াতে চাৰি কেঞ্চেল গ'ল দুই দুগুণ চাৰি দুই দুগুণ চাৰি কেঞ্চেল কৰিলোঁ ইয়াত কি থাকিলে আঠ থাকিলে তাৰমানে কিমান থাকিলে এইট আঠটা হ'ব চাওক ইয়াৰ উত্তৰ কি হ'ব এইট বুজাইছোঁ কাৰণে ইমান সময়ৰ প্ৰয়োজন হৈছে চাব আপোনালোকক কনচেপ্টটোৰ কাৰণে মই অকণমান ক'বলৈ চেষ্টা কৰিলোঁ তাৰমানে কি কথাটো হ'ল এনেকুৱা হয়তো কাৰোবাৰ অসুবিধা হ'ব পাৰে ফ'ৰ ইণ্টু ফ'ৰ ইন্টু ফ'ৰ ইয়াক কিহেৰে আমি শৰণ কৰিব লাগিছিলে যেনেকৈ এই দ'টোক এই ডাঙৰটো এইটো কইন আৰু সৰু কইন এই ডাঙৰ কইনটোক দ'টোক আমি সৰু কইনটোক শৰণ কৰোঁতে কেইটা সৰু কইন বনাব পাৰিম সেইটো ওলাই গৈছিলে ঠিক তেনেদৰে এই ডা ডাঙৰ গোলকটোক আমি সৰু গোলকৰে শৰণ কৰিছোঁ ফ'ৰ বাই থ্ৰী ইয়াত কি আছিলে পাই আপোনালোকে বুজি পাইছেই কুইনটো দুই দুই কেঞ্চেল গ'ল হয়নে এনেকৈ কেঞ্চেল কৰিছোঁ তাৰমানে কি দুই দুগুণ চাৰি আকৌ দুই দুই কেঞ্চেল গ'ল ইয়াত আকৌ দুই আছে দুই দুগুণ কিমান হ'ল চাৰি ইয়াত কি থাকিলে দুই আৰু চাৰি আঠ পালোঁ আশা কৰিছোঁ আপোনালোকে ধৰিব পাৰিছে আঠ চেণ্টিমিটাৰ ব্যাস খাদ্যৰ এটা গোলকক গলাই দুই চেণ্টিমিটাৰ ব্যাস খাদ্যৰ সৰু সৰু গোলকলৈ ৰূপান্তৰ কৰিলে এই সৰু সৰু গোলক গোলকৰ সংখ্যা কিমান হ'ব চাওক অপশ্যনবোৰ আপোনালোকে দেখা পাইছে ইয়াতে আঠ চেণ্টিমিটাৰ ব্যাস খাদ্যৰ তাৰমানে ডাইৰেক্ট আমি কৰিব পাৰোঁ ডাইৰেক্ট কেনেকৈ কৰিব পাৰোঁ আৰ কিউব আৰ কিউবটো আৰ কিউবৰে শৰণ কৰিলে হৈ গ'ল হয়নে তাৰমানে আৰ কিউব ইকুৱেল এইট ইন টু এইট ইন টু এইট আপোন এইটো কি আৰ কিউব ইয়াৰ মানে কি হ'ব টু ইন টু টু ইন টু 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 এইট কেনচেল গ'ল কি থাকিলে আৰ আঠ গুণ ছয়ষষ্ঠি ছিক্সটি ফ'ৰ ইয়াৰ এনচাৰ কি হ'ব অপশ্যন বি ইমানেই সময়ৰ প্ৰয়োজন হ'ব মই কেনেকৈ কৰিলোঁ চাওক আঠ চেণ্টিমিটাৰ ব্যাসাৰ্ধ এনেকুৱা ডাঙৰ এটা গোলক আছে আৰু সৰু সৰু গোলক কৰিব লাগে ইয়াতে কিমান আছে আৰ ইকুৱেল কিমান আছে এইট আছে আৰু এইটো কিমান আছে আৰ ইকুৱেল দুই আছে ইয়াক গলাই পিনি এনেকুৱা সৰু সৰুকেইটা আমি বনাব পাৰিম প্ৰথমে আমি ইয়াৰ ভলিউমটো উলিয়াই ল'ম আয়টনটো উলিয়াই ল'ম ভলিউমৰ সূত্ৰটো কি আছিলে ফ'ৰ বাই থ্ৰী পাই আৰ কিউব হয়নে বা ইয়াৰো ভলিউমৰ সূত্ৰ কি হ'ব একেই হ'ব ফ'ৰ বাই থ্ৰী ফাই পাই আৰ কিউব ইয়াৰ ক'লে কি হ'ব ফ'ৰ বাই থ্ৰী ইমান কৈ থকাৰ প্ৰয়োজন নাই জাষ্ট কনচেপ্টটোৰ কাৰণে আৰু অকণমান মই কৈ দিবলৈ আৰ কিউব মানে কি এইট ইণ্টু এইট ইয়াক আমি হৰণ কৰিব লাগিব এইটো সৰুৰে ফ'ৰ বাই থ্ৰী পাই ইণ্টু আৰ কিউব মানে কি আৰৰ মানে ইয়াত দুই আছে দুই ইন্টু দুই ইন টু দুই এইটো ফ'ৰ বাই থ্ৰী ফ'ৰ বাই থ্ৰী কেনচেল যাবই পাই পাই কেনচেল যাবই ছ' মই ডাইৰেক্ট কি কৰিছিলোঁ ইয়াক এই আৰৰ যিটো টু ইন টু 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 ইণ্টু টু ইনটো টুৰে মই শৰণ কৰিছিলোঁ আশা কৰিছোঁ আপোনালোকে ধৰিব পাৰিছে ট্ৰিকটো আপোনালোকে ধৰিব পাৰিছে ছ' সেইটো কেঞ্চেল কৰিলে কি হ'ব দুই দুগুণ চাৰি চাৰিগুণ আঠ সেইটো আঠেই হ'ল আঠটা কেঞ্চেল কৰোঁ আঠ আঠগুণ কিমান ছয়ষষ্ঠি তাৰমানে কি আঠ চেণ্টিমিটাৰ ব্যাক খাদ্যৰ এটা গোলকক গলাই পিনি দুই চেণ্টিমিটাৰ ব্যাকাৰ্ডৰ আমি কেইটা সৰু সৰু গোলক বনাব পাৰিম ছিক্সটি ফ'ৰ এটা গোলক বনাব পাৰিম আঠ নম্বৰ প্ৰশ্ন দেখা পাইছে ছিক্সটি চেণ্টিমিটাৰ ইণ্টু ফিফটি ফ'ৰ চেণ্টিমিটাৰ ইনটো থাৰ্টি চেণ্টিমিটাৰ আয়টনৰ এটা ডাঙৰ বাকচ কিছুমান ছিক্স চেণ্টিমিটাৰ বাহুযুক্ত ঘনকৰ সহায়ত ভৰ্তি কৰা হ'ল যদি প্ৰতিটো ঘনকৰ বাকচত পঁচিছটাকৈ চকলেট থাকে তেন্তে ডাঙৰ বাকচটোত কিমানটা চকলেট থাকিব এই প্ৰশ্নটো আছাম টেট টু থাউজেণ্ড নাইণ্টিনত আহিছিলে চাওক এইটো আয়তনৰ এটা কি হৈছে ডাঙৰ বাকচ কৈছে তাৰমানে এইটো কি হ'ব আয়তীয় ঘনক হ'ব হয়নে এইটো ভলিউমটোত কিমান দিয়া আছে ভলিউম দিয়া আছে ছিক্সটি ইন্টু ফিফটি ফ'ৰ ইন্টু থাৰ্টি হয়নে ডাঙৰ বাকচ কিছুমান ছিক্স চেণ্টিমিটাৰ বাকচযুক্ত ঘনকৰ সহায়ত ছৰি ছিক্স চেণ্টিমিটাৰ বাহুযুক্ত কি কৈছে এনেকুৱা এটা ডাঙৰ বাকচ আশা কৰিছোঁ আপোনালোকে ধৰিব পাৰিছে এইটো মানে এনেকুৱা এটা ডাঙৰ বাকচ আৰু ইয়াতে কি কৈছে ঘনক এই ঘনক বা ঘনক বাহুযুক্ত ঘনক এইটো ঘনক ইয়াৰ ঘনকৰ বাহুটো কিমান আছে ছিক্স চেণ্টিমিটাৰ আছে বুলি কৈছে এতিয়া কথা হ'ল এনক এই ঘনকত কিমানটা চকলেট আছে ইয়াত এইটো ঘনক ছয় চেণ্টিমিটাৰ বাহুযুক্ত ঘনকৰ ভিতৰত কিমানটা চকলেট পঁচিছটা চকলেট আছে এয়া প্ৰথমে আমি এইটো উলিয়াই ল'ব লাগিব এনেকুৱা বাকচ ইয়াত কেইটা সোমাব হয়নে এই বাকচটো এনেকুৱা বাকচ ইয়াত কেইটা সোমাব তাৰ কাৰণে আমি কি কৰিব লাগে ইয়াৰো আয়তনটো উলিয়াই ল'ব লাগে ভলিউমটো ভলিউমটো আমি উলিয়াই ল'ম ইয়াৰো ভলিউমটো উলিয়াই ল'ম চাওক ইয়াৰ ভলিউমটো কি হ'ব ছিক্স ইণ্টু ঘনকৰ আয়তন উলিওৱা সূত্ৰটো আপোনালোকে জানে ছিক্স এ স্কোৱাৰ এ স্কুৱাৰ এৰমান কিমান আছে ইয়াতে বাহুৰমান ছয় চেণ্টিমিটাৰ দিয়া আছে ছ' কি হ'ব এস্কোৱাৰ মানে ছিক্স ইণ্টু ছিক্স ইয়াক আমি এইটোৰে শৰণ কৰিম তাৰমানে কি ছিক্সটি টু ফিফটি ফ'ৰ ইণ্টু থাৰ্টি আপোন ছিক্স ইণ্টু ছিক্স ইণ্টু ছিক্স শৰণ কৰিম ছয় নগুণ ষাঠি হ'ল আকৌ ছয় নগুণ চৌৱন ছয় পাঁচ গুণ কিমান ত্ৰিছ পালোঁ ইয়াত কি থাকিলে দহ ন দহ নগুণ নব্বৈ তাৰমানে চাওক দহ পোৰণ ন পোৰণ পাঁচ দহগুণ নব্বৈ নব্বৈ হয়নে আকৌ কিমান হ'ব ন পাঁচ গুণ পঞ্চল্লিছ শূন্য এটা আছে চাৰিশ পঞ্চাছ এতিয়া এনেকুৱা বাকচ ইয়াতে চাৰিশ পঞ্চাছটা বাকচ সোমাব এতিয়া এই প্ৰতিটো বাকচত আকৌ কি পঁচিছটাকৈ চকলেট আছিলে আৰু এনেকুৱা বাকচ কেইটা পালোঁ চাৰিশ পঞ্চাছটা চ' চাৰিশ পঞ্চাছৰ লগত পঁচিছ পূৰণ কৰিলে হৈ গ'ল ছাৰ চাওক আপোনালোকৰ সুবিধাৰ্থে ইয়াতে কৰি দিছোঁ চাৰিশ পঞ্চাছ পূৰণ পঁচিছ শূন্যটো কাটি দিছোঁ মানে পাঁচত দি দিম ডাইৰেক্ট আমি পঞ্চল্লিছ আৰু পঁচিছটো পূৰণ কৰি ল'ম একো কৰিব ডাইৰেক্টো কৰিব নোৱাৰিমনে পাঁচ পঁচিছ কিমান এশ পঁচিছ এশ পঁচিছ এশ পঁচিছৰ কি হ'ব পাঁচ বাৰ উ কলিব আকৌ চাৰি পঁচিছ এশ এশৰ লগত বাৰ যোগ কৰিলে কিমান হ'ব এশ বাৰ হ'ব হয়নে শূন্য এটা আছিলে শূন্য এটা দি দিলোঁ কিমান পালোঁ আমি এঘাৰ হাজাৰ দুশ পঞ্চাছ সেইটো মই ডাইৰেক্ট কৰিছোঁ আপোনালোকে দুটা শাৰীটো কৰিব পাৰে মই এটা শাৰীত কৰিছোঁ তাৰমানে পাঁচৰ লগত ডাইৰেক্ট পঁচিছ পূৰণ কৰিছোঁ পঁচিছ পূৰণ কৰিছে এশ পঁচিছ পালোঁ এশ পঁচিছৰ পাঁচ বাৰ উ কৰিলে হয়নে আকৌ চাৰি পঁচাঙা এশ এশৰ লগত বাৰ যোগ কৰিলে এশ বাৰ আপোনালোকে তেনেকৈ ডাইৰেক্ট কৰিব পাৰে সেয়া উত্তৰ কি হ'ব অপশ্যন এ ন ন নম্বৰ প্ৰশ্ন দেখা পাইছে যদি এটা চুঙাৰ ব্যাস দহ চেণ্টিমিটাৰ আৰু আয়তন পাঁচশ পঞ্চাছ হ'লে চুঙাটোৰ উচ্চতা হ'ব এতিয়া চিলিণ্ডাৰ আমি অলৰেডি আলোচনা কৰিছোঁ মই এটা চুঙা অংকন কৰিবলৈ চেষ্টা কৰিছোঁ চাওক এইটো এটা চুঙা এই চুঙাটোৰ কি গৈছে কি দিয়া আছে ব্যাস দিয়া আছে তাৰমানে এইটো ব্যাস দিয়া আছে চাওক এইটো ব্যাসটো দিয়া আছে ব্যাস কিমান দিয়া আছে দিয়া আছে ব্যাসাৰ্দ কিমান হ'ব আঁৰমান কিমান হ'ব আৰিকল কিমান হ'ব পাঁচ হ'ব কাৰণ ব্যাসৰ আধাটোৱেইটো ৰেডিয়াছ হয় স্বামীক গম পালোঁ আঁৰমান আমৰমান গম পালোঁ পাঁচ হ'ব এতিয়া আয়তন কিমান দি আছে ভলিউম ইকুৱেলী কিমান দি আছে ভলিউম পাঁচশ পঞ্চাছ দিয়া আছে হয়নে চুঙাৰ আয়তন উলিওৱা সূত্ৰটো আপোনালোকে জানে আয়তন উলিওৱা সূত্ৰটো চুঙাৰ আয়তনৰ সু উলিওৱা সূত্ৰটো মনত পেলাওক এইটো বৃত্ত আছিলে বৃত্তৰ কালি কিমান পায়াৰ স্কোৱাৰ আৰু চুঙাত কি থাকে এইডছ থাকে ছ' এইটো এইডছ দিলেই হৈ গ'ল ভলিউম কিমান দি আছে আয়তন কিমান দি আছে আয়তন পাঁচশ পঞ্চাছ দিয়া আছে সমান চাপ'জ পায়ৰ মান আপুনি টুৱেণ্টি টু আপন চেভেন ল'ব পাৰে কিন্তু আঁৰৰ মান কিমান হ'ব পাঁচ পাঁচ আঢ়োৱাৰ মানে পাঁচ দুটা পূৰণ হৈ থকা এতিয়া এইটছৰ মান উলিয়াব লাগে এইটছৰ মানটো উলিয়াব লাগে আপুনি এতিয়া কটা কটি কৰিব পাৰে চাওক ডাইৰেক্ট এইকাৰণ এইটো ওপৰ সংখ্যা এইটো ওপৰ সংখ্যা এইটো ওপৰ সংখ্যা এতিয়া সমান চিনটো আছে ওপৰে ওপৰে আপোনাৰ কেনচেল কৰিব পাৰে যদি মিলি থাকে ইয়াতে কটাকটি কৰিব পাৰিম চাওক পাঁচ এঘাৰং পঁচপন্ন ইফালে শূন্য এটা আছে হয়নে এইটো কেঞ্চেল গ'ল পাছেৰে আকৌ আকৌ পাছেৰে যাব নাই পাঁচ বিছং এশ পাঁচ পাঁচৰ লগত বিছ পূৰণ গ'লে এশ হয় পাঁচৰ লগত বাইছ পূৰণ গ'লে কিমান হ'ব এশ দহ হ'ব ইয়াতে বাইছ থাকিলে বাইছ বাইছ ইয়াতে কেঞ্চেল গ'ল এতিয়া চাওক এইচৰ মান কি থাকিলে ছেভেন থাকিলে তাৰমানে কি এই ছেভেনটো ওপৰৰ লগত পূৰণ নহ'ব জানো এইচটোতো ওপৰ সংখ্যা এইট চিকেল আমি কিমান পালোঁ ছেভেন পালোঁ ছ'ৰা শুদ্ধ তৰ্কীয়াব অপশ্যন বি কেনেকৈ কৰিলোঁ আপোনালোকৰ সুবিধাতে মই অকণমান ক'বলৈ চেষ্টা কৰিছোঁ চাওক হয়তো কাৰোবাৰ অসুবিধা হ'ব পাৰে আপোনালোকে বুজি পাইছে অলৰেডি কথাটো ছেভেন ইন্টু ফাইভ ইন টু ফাইভ ইন্টু এইট ইমপ্লাইজ চাওক এইকেইটাটো চব ওপৰ সংখ্যা চ' কি হ'ব কটাকটি কৰাটোতো আপোনালোকে গম পাইছে বা আপোনালোকে এনেকৈও কৰি ল'ব পাৰে ইয়াৰ তলত ওৱান আছে এই ওপৰটোৰ লগত এইটো পূৰণ হ'ব বৰ্জ্য পূৰণ হ'ব হয়নে বাইছ একজামৰ এইবোৰ কৰি থকাৰ প্ৰয়োজন নাই জাষ্ট আপোনালোকৰ কনচেপ্টটোৰ কাৰণে মই ক'ব কৰিবলৈ চেষ্টা কৰিছোঁ চাওক পাঁচশ পঞ্চাছ পুৰণ সাত হয়নে এইচৰ লগত এইটো পূৰণ হৈ আছে এইচ ছিকুৱেলটো কি লিখিব পাৰে বাইছ পূৰণ পাঁচ পুৰণ পাঁচ হয়নে মানে ৰাইট চাইডলৈ গ'লে এইটো তলত গুচি যাব এইটো কি পাঁচশ পঞ্চাছ ফূৰণ সাত এতিয়া আপোনালোকে ধৰিব পাৰিছে এতিয়া কি কটা কটি আমি কৰিব পাৰিম পাঁচৰ এক কটা কটিও কৰিব পাৰিম পাঁচ এঘাৰং কিমান হ'ব শূন্য এটা আছে শূন্য পাঁচৰে কেঞ্চেল ক'ল পাঁচৰ লগত এশ দহ পূৰণ কৰিলে পাঁচশ পঞ্চাছ হ'ল আকৌ পাঁচ এইটো কিমান হ'ব কটা হ'ব তাৰমানে কি বাইছ পাঁচৰ লগত বাইছ পূৰণ গ'ল এশ দহ হ'ব বাইছ থাকিলে আকৌ বাইছ বাইছ সেইটো কেঞ্চেল কৰিল কি থাকিলে এইটো ছেভেন থাকিলে আশা কৰিছোঁ আপোনালোকে ধৰিব পাৰে দহ নম্বৰ প্ৰশ্ন দেখা পাইছে যদি এটা চুঙাৰ ব্যাস পাঁচ চেণ্টিমিটাৰ আৰু আয়তন ছশ পঞ্চাছ চেণ্টিমিটাৰ কিউব হয় তেন্তে চুঙাটোৰ উচ্চতা হ'ব চাওক এই প্ৰশ্নটো আছাম টেট টু থাউজেণ্ড নাইণ্টিনত আহিছিলে চাওক ব্যাস কিমান দিয়া আছে এইটো ব্যাস কিমান দিয়া আছে পাঁচ দিয়া আছে তেনেহ'লে আৰ ইকুৱেল কিমান হ'ব ইয়াৰ আধা হ'ব টু পইণ্ট ফাইভ হ'ব হয়নে ইয়াতো ব্যাসাৰ্দ যদি অব্যাস যদি পাঁচ হয় ৰেডিয়াছ কিমান হ'ব আৰটো তাৰ আধা হ'ব এই গোটেইখিনি পাঁচ হ'লে ইয়াৰ আধাটোতো টু পইণ্ট ফাইভ হ'ব এইটো কথা আপোনালোকে গম পাইছে আৰু ভলিউম কিমান দি আছে ভলিউম কিমান দি আছে ছশ পঞ্চাছ দি আছে হয়নে চাওক এতিয়া আমি কি উলিয়াব লাগে উচ্চতা উলিয়াব লাগে ভলিউমৰ সূত্ৰটো আমি জানো ভি ইকুৱেল কি আছিলে পাই আৰ স্কোৱাৰ এইচ ভলিউম কিমান দি আছে ছশ পঞ্চাছ সমান পায়ৰ মান আমি কি ল'ব পাৰোঁ বা টুৱেণ্টিত পায়ৰ মান আপুনি এইটো ল'ব পাৰে থ্ৰী পইণ্ট ওৱান ফ'ৰ ল'ব পাৰে থ্ৰী পইণ্ট ওৱান ওৱান ফ'ৰ ইন্টু আৰৰ মান টু পইণ্ট ফাইভ ইণ্টু টু পইণ্ট ফাইভ ইণ্টু এইট চাওক এতিয়া আপোনালোকে এইটো কেলকুলেট কৰোঁতে অকণমান সময় প্ৰয়োজন হ'ব চ' আপোনালোকে কি কৰিব এনেধৰণৰ যদি প্ৰশ্ন আহে এই অপশ্যনবোৰ আপোনালোকে অলপ চাব এনালাইজ কৰিব অপশ্যনবোৰ ইয়াতে তেত্ৰিছ আছে পঞ্চল্লিছ পঁচিছ চল্লিছ হয়নে মই কি ক'ব বিচাৰিছোঁ চাওক ইয়াৰ এই টু পইণ্ট ফাইভটো আপুনি থ্ৰী লওক এটা থ্ৰী লওক এটা টু লওক যদি এটা কথা চাওক টু পইণ্ট ফাইভ ইণ্টু টু পইণ্ট পঁচিছ পঁচিছ কিমান হ'ব ছশ পঁচিছ নহ'বনে চাওক ছিক্স পইণ্ট টু ফাইভ হয়গৈনে টু পইণ্ট ফাইভ ইণ্টু টু পইণ্ট ফাইভ ইণ্টু কৰিলে ছিক্স পইণ্ট টু ফাইভ পাব চামি কি কৰিম এই থ্ৰী পইণ্ট ওৱান ফ'ৰটো আপুনি কি লওক তিনি লওক ডাইৰেক্ট আৰু এইটো কি ল'ব তিনি লওক বা এটা কি লওক দুই লওক তিনি দুগুণ ছয় আৰু ইয়াৰ এইট আশা কৰিছোঁ আপোনালোকে ধৰিব পাৰিছে এতিয়া আপোনালোকৰ কেঞ্চ কটা কটি কৰিবলৈ সুবিধা হ'ব এইটছ ইকুৱেল এইটো মানে কি এপ্ৰক্সিমেট ভেল্যু এটাহে ওলাব মানে আশা কৰিছোঁ আপোনালোকে ধৰিব পাৰিছে ডাইৰেক্ট আপোনালোকে কেলকুলেট কৰিলে ইয়াৰ উত্তৰ ওলাই যাব একজেক্টটো কিন্তু বহুত সময় প্ৰয়োজন হ'ব চ' এনেধৰণৰ প্ৰশ্ন আহিলে মানে এষ্টিমেট ভেল্যু এটা লগাই পিনি আপোনালোকে কৰিব পাৰে তেতিয়া খুব কম সময়ৰ ভিতৰতে আপোনালোকে কেলকুলেট কৰিবলৈ সক্ষম হ'ব থ্ৰী ইণ্টু থ্ৰী ইনটো টু এতিয়া চাওক তিনি তিনি গুণ ন ন দুগুণ ওঠৰ ডাইৰেক্ট আপুনি এইটিন এনেকৈও কৰিব পাৰে হয়নে বা আপোনালোকে কেঞ্চেল কৰি ল'ব পাৰে ছাপ'জ দুই এটা কেঞ্চেল কৰি ল'ব পাৰিলেহেঁতেন দুই তিনি গুণ ছয় আকৌ দুই দুগুণ চাৰি দুই পাঁচ গুণ দহ হয়নে দুইৰে কেঞ্চেল কৰিলে ছাপ'জ এনেকৈও কৰিব পাৰে থ্ৰী টুৱেণ্টি ফাইভ আপোন কি থাকিলে তিনি তিনিগুণ কিমান হ'ল এতিয়া ন এতিয়া থ্ৰী টুৱেণ্টি ফাইভক যদি নৰে হৰণ কৰে কিমান পাব ন চাৰিগুণ ছয়ত্ৰিছ চাৰিটো বেছি হ'ব ন তিনিগুণ কিমান হ'ব ন তিনিগুণ সাতাইছ এতিয়া চাওক বাৰ বাৰৰ পৰা সাত গ'লে কিমান চাচ পাঁচ নামি আহিলে হয়নে তাক কিমানবাৰ যাব কিমানবাৰ যাব ন ছয় গুণ ওৱান ফিফটি ফ'ৰ তাৰমানে থাৰ্টি ছিক্স তাৰমানে এইটো এন্সাৰ হ'ব চাওক এই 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 মানটোতকৈ কমি আহিব কি কাৰণে কমি আহিব আমি থ্ৰী পইণ্ট এইটো পইণ্ট ওৱান ফ'ৰ এইটো মান লোৱা নাই বা চাওক জিৰ' পইণ্ট টু ফাইভ এইটো আমি বাদ দিছোঁ ওৱান পইণ্ট ওৱান ফ'ৰ আৰু পইণ্ট টু ফাইভটো আমি ৰাখি দিলোঁ চ' ভাগটো অকণমান বেছি পাইছোঁ অলপ কমাই দিছোঁ আমি চ' অকণমান এইটো বেছি হৈছে তেতিয়া এইটো আমি সম্পূৰ্ণ ল'ম তেতিয়া এইটো অট'মেটিক কমি আহিব জাষ্ট আমি এপ্ৰক্সিমেট ভেলুটোৰ কাৰণেই এইটো কৰিছোঁ ডাইৰেক্ট আপুনি কৰি চাব ডাইৰেক্ট কৰিলে ডাইৰেক্ট এইখিনি আপুনি যদি কেলকুলেট কৰে বা কেলকুলেটৰৰ সহায়টো আপুনি কৰি চাব বা নিজে সময় অকণমান দি আপুনি কৰি চাব তেতিয়া এন্সাৰ এইটোৱে ওলাব আশা কৰিছোঁ আপোনালোকে ধৰিব পাৰিছে কিন্তু ডাইৰেক্ট কেলকুলেট যদি কৰে বহুত সময় আপোনাৰ কনজিউম কৰিব চ' ডাইৰেক্ট এনেকুৱা এটা ট্ৰিক লগাই এষ্টিমেট ভেলু লগাই আপোনালোকে কৰিব পাৰে আশা কৰিছোঁ আপোনালোকে ভাল পাইছে যদি এই ভিডিঅ'টো আপোনালোকৰ কাৰণে উপকৃত হৈছে তেন্তে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব মোৰ চেনেলটো এতিয়াও যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব কাষত থকা বেলাইকনটো প্ৰেছ কৰিব নাতে যাতে নেক্সট ভিডিঅ'ৰ ন'টিফিকেশ্যন আপুনি লগে লগে পাই যায় আপোনালোকে শেষলৈকে ভিডিঅ'টো চাই থাকিলে তাৰ কাৰণেও অশেষ ধন্যবাদ